সেইটো মাননীয় অধ্যক্ষ মহোদয় সন্মানীয় চৰকাৰী পক্ষ সদস্যসকলৰ যুক্তিসমূহ শুনি মোৰ সেইজন
মেকানিকলে মনত পৰিছে যিজন মেকানিকে কৈছে মহাকয় আপোনাৰ গাড়ীখনৰ ব্ৰেক ঠিক কৰিব নহয় টায়াৰৰ গাড়ীখনৰ মই হৰণ মিটি কৰিলো মাননীয় অধ্যক্ষ মহোদয় যাতায়াত সুচল কৰিবলৈ আমি দৰং নিৰ্মাণ কৰিলো দৰঙৰ পৰা কৰি আত্মহত্যা কৰিবলৈ শিকিলো ভ্ৰমণ সুচল কৰিবলৈ আমি পকী পথ নিৰ্মাণ কৰিলো আৰু গাড়ী দেখোন দিয়াইছে পকী হত্যা কৰিবলৈ শিকিলো ঠিক সেইদৰে মাননীয় অধ্যক্ষ মহোদয় আন্ধাৰৰ মাজতো আমি পোহৰ উত্থাপন কৰিলো মই ভাবো আন্ধাৰৰ মাজত পোহৰ বিচৰাটো এই সমাজৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ গুৰুত্বপূৰ্ণ দায়িত্ব যি অনাগত দিনৰ নিজৰ ৰাষ্ট্ৰখনক যি অনাগত দিনৰ নিজৰ সমাজখনক যি অনাগত দিনৰ নিজৰ দায়িত্বখনক বিশ্ববাসীৰ আগত প্ৰতিনিধিত্ব আমি ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় ধন্যবাদ মহাপুৰ।